নমস্কাৰ দ্য মৰ্নিং শ্ব'লৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি আৰু প্ৰথমতে আমি দেখুৱাই ল'ব বিচাৰিছোঁ এটা শিহৰণকাৰী ঘটনা তাৰ পৰৱৰ্তী সময়ত আমি অন্য বাতৰিৰ মাজলৈ যাম উজবেকিস্তানৰ তাস্খণ্ডৰ চিৰিয়াখানাত এটা শিহৰণকাৰী ঘটনা সংঘটিত হৈছে এটি কণমানি তিনি বছৰীয়া সন্তানক ভালুকৰ পিঞ্জৰাত পেলালে এগৰাকী হৃদয়হীন মাতৃয়ে আৰু এই দৃশ্য চিচি কেমেৰাত বন্দী হৈছে প্ৰথমে হৃদয়হীন মাতৃয়ে তিনি বছৰীয়া সন্তানটিক ভালুকৰ পিঞ্জৰাৰ ভিতৰত ওলোমাই ৰাখে আৰু তাৰ পিছতে হঠাৎ সন্তানটিক পিঞ্জৰাৰ ভিতৰত পেলাই দিয়ে পাহান মাতৃগৰাকীয়ে অৱশ্যে মুহূৰ্তৰ ভিতৰতে চিৰিয়াখানা কৰ্তৃপক্ষ ভালুকটো গুহাৰ ভিতৰত সুমুৱাই শিশুটি সুকলমে উদ্ধাৰ কৰিবলৈ সক্ষম হয় কিন্তু তাৰ পূৰ্বে আমি পুনৰ এবাৰ সেই দৃশ্য দেখুৱাব বিচাৰিছোঁ এটা অতি ভয়ংকৰ দৃশ্য এগৰাকী মাতৃয়ে এনে কাৰ্য কেনেকৈ কৰিব পাৰে সেয়াই এটা সঁচাকৈয়ে আজিৰ দিনটোত এটা অতি চিন্তনীয় অতি এটা আলোচনাৰ বিষয় বুলি ক'লেও ভুল কৰা নহ'ব কাৰণ মাতৃগৰাকীয়ে প্ৰথম অৱস্থাত কণমানি তিনি বছৰীয়া সন্তানটিৰ সৈতে কি কৰিছিল সেয়া আমি দেখুৱাইছোঁ চিচি কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য এয়া উজবেকিস্তানৰ দৃশ্য তাস্খণ্ডৰ চিৰিয়াখানাৰ এটা শিহৰণকাৰী ঘটনা এটি তিনি বছৰীয়া সন্তান মাতৃগৰাকীয়ে লৈ আহে ফুৰাবলৈ আনে তাৰপিছত ভালুকৰ পিঞ্জৰাত কেনেধৰণে পেলাই দিয়ে সন্তানটিক সেই দৃশ্য প্ৰত্যক্ষ কৰক চিচি টিভি ভিজুৱেলছ দেখুৱাইছোঁ তাত ভালুক আছে ভালুকটো ঘূৰি ফুৰিছে আৰু এনেকুৱাতে এই সন্তানটিক তিনি বছৰীয়া সন্তানটিক মাতৃগৰাকীয়ে পেলাই দিছে কিন্তু তৎক্ষণাত সেই মুহূৰ্তত উদ্ধাৰকাৰীসকলে উদ্ধাৰ কৰিছে আৰু যিসকল চিৰিয়াখানাৰ কৰ্তৃপক্ষ আছে কৰ্মচাৰী আছে তেওঁলোকে সেই মুহূৰ্ততে সেই স্থানত উপস্থিত হৈ কণমানি তিনি বছৰীয়া সন্তানটিক উদ্ধাৰ কৰিবলৈ সক্ষম হয় আমি পুনৰ এবাৰ সেই দৃশ্য আপোনালোকক দেখুৱাইছোঁ পশ্চিম দিল্লীৰ ঘুমনহেৰা অঞ্চলত এক অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে ডাও ডাওকৈ জ্বলি উঠে এখন তেল পৰিবাহী টেংকাৰ বুধবাৰে পুৱা প্ৰায় 4:45 এই ঘটনাটো সংঘটিত হয় কিন্তু এতিয়ালৈকে অগ্নিকাণ্ডৰ কাৰণ পোহৰলৈ অহা নাই অগ্নি নিৰ্বাপক বাহিনীয়ে বহু চেষ্টা কৰি জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হৈছে আৰু এই ঘটনা সংঘটিত হৈছে 4:45 এই টেংকাৰখন জ্বলি উঠে ডাও ডাওকৈ জ্বলি উঠে অৱশ্যে সেই এলেকাটো যিহেতু দেখিবলৈ পোৱা গৈছে তাত কেইবাটাও ঘৰো আছে কিন্তু তথাপিতো কোনো ধৰণৰ তেনেকুৱা ক্ষয় ক্ষতি খবৰ এই মুহূৰ্তলৈকে নাই অহা আৰু যথাসময়ত তাত অগ্নি নিৰ্বাপক বাহিনীৰ বাহন উপস্থিত হয় অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হয় আৰু জুই নুমুৱাবলৈ সক্ষম হয় অট্টালিকা কেইবাটাও তাত দেখিবলৈ পোৱা গৈছে অৰ্থাৎ ক'ব পাৰি যে সম্পূৰ্ণৰূপে এটা খালী এলেকা নহয় হয়তো ওচৰে পাজৰে কিছুসংখ্যক লোকো আছিল কিন্তু টেংকাৰখন তাত ৰাখি থোৱা হৈছিল নে অন্য কিবা বা দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণৰূপে জ্বলি গৈছে টেংকাৰখন সৌভাগ্যক্ৰমে অন্য ক্ষয় ক্ষতিৰ খবৰ অহা নাই বা কোনো লোক হতাহত হোৱা নাই কিন্তু এই অগ্নিকাণ্ড কিহৰ বাবে সংঘটিত হ'ল সেয়া কিন্তু এতিয়ালৈকে পোহৰলৈ নাই অহা হাজোৰ কেতেকীবাৰীত আলহী খাবলৈ আহি এগৰাকী অভিনেত্ৰীয়ে এটা চুৰিকাণ্ড সংঘটিত কৰিলে লুটি লৈ গ'ল নগদ ধনৰ লগতে সোণৰ আ অলংকাৰ কেতেকীবাৰী নৃপেন পাটোৱাৰীৰ ঘৰত আলহী খাবলৈ আহিছিল ভাগ্যদেৱী থিয়েটাৰৰ প্ৰাক্তন অভিনেত্ৰীগৰাকী পৰিয়ালটোৰ সৈতে তেওঁ সময় অতিবাহিত কৰিছিল কিন্তু তাৰ মাজতে সুযোগ বুজি আলমাৰীৰ পৰা নগদ 50,000 টকাৰ লগতে প্ৰায় 1,50,000 টকাৰ সোণৰ অলংকাৰ চুৰি কৰি লৈ যায় অভিনেত্ৰীগৰাকীয়ে নৃপেন পাটোৱাৰীয়ে ৰোগীয়া পত্নীৰ চিকিৎসাৰ বাবে ঘৰত মজুত কৰি ৰাখিছিল এই টকাখিনি এতিয়া কান্দোনত ভাগি পৰিছে উপায়বিহীন হৈ পৰিছে পাটোৱাৰী পৰিয়াল কেনেকৈ ঘটনাটো সংঘটিত হৈছিল ইতিমধ্যে পাটোৱাৰী পত্নীৰ মুখেৰে আমি জানিম দেখুৱাম শুনাম কিন্তু এই ঘটনাটো সংঘটিত কৰাৰ পিছতে এই অভিনেত্ৰীগৰাকীয়ে তেওঁৰ মোবাইলৰ ছুইচ অফ কৰি থৈছে তেওঁলোকক ব্লক কৰি থৈছে বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে হাজো থানাত এক এজাহাৰো দাখিল কৰিছে পাটোৱাৰী পৰিয়ালে তাই মানে গডৰেজটো খুলিছে খুলি কিনে সোণ আছে এনেডাল আঙুঠি দুটা কাণফুলি এযোৰ লৈ আৰু এতে লগাৰ পইচা আছিল 50,000 সেইখিনি লৈ তাই তাৰমানে কি কৰিছে মই নাজানো ক'ত থৈছে মই নাজানো পইচাখিনি তাই কৈছে বৌ মই ঘৰত যাম মই কৈছোঁ ৰ'বা তুমি ইমান দিন আছ তুমি ভাত পানী খাই যাবা মই বনাওঁ তাৰপৰা তাই কৈছে হ'ব দিয়ক বনাওক মই এনেকৈ খুৰা মানুহ ভৰি ভাঙাইছোঁ মই তাক ভাত বনাই খুৱাইছোঁ খুৱাই কিনে তাই কৈছে বৌ মই এতিয়া যাওঁ মই বোলে তুমি কি যাবা কৈছে কি মই এখন গাড়ী মাতি দিয়ক এনেকৈ কৈছিল তাৰপৰা ভাইটিটো হেৰি স্কুটি লৈ আহিছিল স্কুটি লৈ আহোঁতে তাক ক'লোঁ তুমি থৈ আহগৈ বৰমপক গেলি আৰু তাক যাবৰ পৰত মই কৈছোঁ অঁ হেৰি চিম্পি তুমি পইচা লৈ যোৱা 500 টকা তোমাৰ গাড়ীত অসুবিধা হ'ব পাৰে তাই কৈছে বৌ আপোনাৰ পৰা পইচা মই নলওঁ কৈছে আমি এনেই খুৰা মানুহ আৰু ক'ৰ পৰা পইচা ল'ম এনেকৈ কৈছে তাহলে তাই ধুনীয়াকৈ মাতি গুচি গৈছে বুজিছে দিনটো ঠিক আছোঁ মই আকৌ সেইকাৰণে ফোন কৰি আছোঁ ফোনটো তাই ৰিচিভ কৰা নাই ঠিক গধূলি হৈছে মই মাইনাটোক ক'লোঁ ফোনটো মাছোঁ তাক তাইতো ফোনটো ব্লক কৰি দিছে দুটা নম্বৰ আছে দুটা ব্লক কৰি দিলে দিলে দেউতাকটো আনি পেলাই মাৰিলোঁ তেতিয়া মই ক'লোঁ না তাই গড্ৰেজৰ পৰা কিবা ওলাই লৈ গ'ল তাই চাবি পাত
তাতে যে চালো তাতে চাইব তাতে থয় আছে ছয় ৰিকিৰ পাছত চাও যে তাই কৈছে ও মা হুনাখিনি লৈ গ'ল রাজ্যের আরক্ষী বিভাগত রদ বদল ফোর্থ এপিবিএন কাহিলিপাড়ালো শিলাদিত্য সেটিয়াক বদলি করা হয়েছে পূর্বে টেন্থ এপিবিএন কাহিলিপাড়া কমান্ডেন্ট আছিল শিলাদিত্য সেটিয়া সিআইডির অধীক্ষক বিজয় গিরি কুলিগামক বদলি করা হয়েছে তৃতীয় এপিটিএফ বাহিনীলৈ বিজয় গিরি কুলিগামক বদলি করা হয়েছে টুয়েলভ এপিবিএন কমান্ডেন্ট প্রণবজ্যোতি গোস্বামীক বদলি করা হয়েছে প্রণবজ্যোতি গোস্বামীক সিআইডি বিভাগলৈ বদলি করা হয়েছে ক্রাইম ব্রাঞ্চর ডিএসপি প্রশান্ত শইকীয়াক বদলি করা হয়েছে দশম আরক্ষী বাহিনী কমান্ডেন্ট হিসাবে বদলি করা হয়েছে নদী আরক্ষী অধীক্ষক কমল কুমার গুপ্তাক বদলি করা হয়েছে দ্বাদশ আরক্ষী বাহিনীত কমান্ডেন্ট হিসাবে গুপ্তাক বদলি করা হয়েছে রাজ্যের আরক্ষী বিভাগত এক ব্যাপক রদ বদল ফোর্থ এপিবিএন কাহিলিপাড়ালৈ শিলাদিত্য সেটিয়াক বদলি করা হয়েছে পূর্বে টেন্থ এপিবিএন কাহিলিপাড়া কমান্ডেন্ট আছিল শিলাদিত্য সেটিয়া সিআইডির অধীক্ষক বিজয় গিরি কুলিগামক বদলি করা হয়েছে তৃতীয় এপিটিএফ বাহিনীলৈ বিজয় গিরি কুলিগামক বদলি করা হয়েছে টুয়েলভ এপিবিএনৰ কমান্ডেন্ট প্ৰণৱজ্যোতি গোস্বামীক বদলি করা হয়েছে প্ৰণৱজ্যোতি গোস্বামীক সিআইডি বিভাগলৈ বদলি করা হয়েছে ক্রাইম ব্রাঞ্চৰ ডিএসপি প্ৰশান্ত শইকীয়াক বদলি দশম আৰক্ষী বাহিনীৰ কমান্ডেন্ট হিচাপে বদলি নদী আৰক্ষী অধীক্ষক কমল কুমাৰ গুপ্তাক বদলি দ্বাদশ অসম আৰক্ষী বাহিনীৰ কমান্ডেন্ট হিচাপে গুপ্তাক বদলি কৰা হৈছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী